হাই গাইজ, আজি ভিমিকা দেখি মানে বকুনৈ মেলাৰ আজি শেষৰ দিন, তিনিদিন আজি তিনিদিনৰ দিনা আজি আজিও ইমান এটা ভিৰ নাই, তেবো মই আজি আহি গ'লোঁ বকুনৈলৈ। এবাৰ বোলো লাষ্ট মেলাৰ লাষ্ট দিনটো দৰ্শন কৰি আহোঁ বকুনৈ এঠাইত। আৰু কিমান দিনৰ মূৰত আহিব পাৰোঁ ঠিক নাই, আহিম বাৰু, ওচৰতে হয়, আমাৰ পৰা বেছি দূৰ নহয়, যদি সময় পৰা আকৌ আহিম, আজিও আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। তো বলক আপোনালোকক, আজি আজি মই কালি যোৱাকালি ভিডিঅ'টোত মন্দিৰবোৰ দেখাব নোৱাৰিলোঁ, তো আজি আপোনালোকক গোটেই মন্দিৰবোৰ দেখাম, বলক ভিডিঅ'টো চাই যাওক। চাওক গাইজ, এয়া আজি মেলাৰ শেষৰ দিনাখনো মানুহকে দেখিবলৈ পোৱা গৈছে, দেখাম বলক আজি গোটেই মন্দিৰৰ পৰা। কেনেকুৱা লাগিছে আজি মেলাৰ শেষৰ দিন? মেলা বঢ়িয়া, সুন্দৰ, কালি ভাল হ'ল, আজি মানুহ বহুত হৈছে, আজি হৈছে, ইমান আৰু। কেনেকুৱা লাগিছে? বঢ়িয়া বঢ়িয়া, সুন্দৰ। কালি ওপৰত গৈছিলোঁ বাৰু, কালি দেখাইছিলোঁ, আজি নাযাওঁ দিয়ক। ব্যক্তি পালে মই সুধিম কোনটো শিল, সেই শিলটো আপোনালোকক দেখাবলৈ মই চেষ্টা কৰিম, সেইটো শিলটো সদায় ডাঙৰ হৈ যায়। মামা ভাগিন বুলি এটা শিল আছে, আপোনালোকক সেই শিলটো দেখাম, কালি দেখাইছিলোঁ, কিন্তু নামটো শুনিছোঁ মামা ভাগিন বুলি কয়, সেই মামা ভাগিন বুলি কয়।
guys, itu kyoto bule kisman mutro ase mutro bur amar mamie kobo to mamie kobo apnar dekha ya swali second marriage hoy tetia dhori lok rati tu bhitorote kono ba tamul pan di pela yate thoi gole pis dina rati pua aku ahi pela dekhe je dhuniya ke eta koina khas yate thoi die ni kene aku ga pa dhuai pinhai aku ani pela dhuniya ke yate thoi jai hi ei mar obodan asil taijor sorot Thank you.